মাৰ্চ হোলীৰ দিনাখন ব্ৰহ্মপুত্ৰৰ পাৰত গৈছিলোঁ, য'ত আমি দেখিছিলোঁ প্লাষ্টিকৰ বটল মোনা আদি পৰি আছে, যিবোৰে ঠাইখিনি প্ৰদূষিত হৈছে। তেতিয়া আমি দেখিলোঁ যে তাত এখন ফটা জাল পৰি আছে। গতিকে ফটা জালখিনি চাওঁতে আমি কি কৰে ইমান মাছমৰীয়াকো লগ পাইছিলোঁ। এই জালবোৰ নদীতে পৰি নাথাকে, নদীৰ সোঁতৰ দ্বাৰা বৈ গৈ এই জালবোৰ সাগৰ পাইছে। আৰু জানে এইদৰে অতীতৰে পৰা বৰ্তমানলৈ 78 বিলিয়ন টন জাল এতিয়াও সাগৰ নদীত জমা হয়। জালবোৰে সাগৰীয় প্ৰাণী যিদৰে শাৰ্ক, হুইল, অক্টোপাছ আদিৰ নিচিনা আৰু এইবিলাক চিকাৰ কৰিবলৈ আমাৰ চৰাই কিংফিছাৰ, মকৰী আদি চৰাইবোৰক নিজৰ মাজত আবদ্ধ কৰি ৰাখে। এতিয়া আমাৰ স্কুলৰ ষ্টুডেণ্টবিলাকেও পেৰেণ্টছক ক'ব, এনেকৈ মানে বস্তুটোৰ কথাটো বিহুই যাব ন, মানে মেইন কথাটো যে মাছমৰীয়াবিলাককে আমি স্পেচিয়েলি মানে সিহঁতকে ক'ব লাগিব প্লাষ্টিকটো কেতিয়াও গুচি নাযায়। আমি আমাৰ ফটা জাল কেতিয়াও নদীত নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও নেপেলাওঁ, কেতিয়াও